পঞ্চম শ্ৰেণীৰ এটা কবিতা অকণমানিৰ গান। কবি জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই আজি সোণ বৰণৰ সপোন দেখিলোঁ। তোৰ আঙুঠিৰ ৰঙা বাখৰ পাখি পিন্ধি উৰা দেখিলোঁ। মা, অ' মা, তোৰ যে মা ৰঙা বগা হালধীয়া কেচবচীয়া ৰিহা এখন আছিল, তাৰ নিচিনা চৰাই এটাই মোৰ কাষলৈ আহিল। মা, অ' মা, মই তোক বুলিলে সি কুটুক কুটুক কৰে, আৰু ঘূৰ বুলিলে লৰ মাৰি গৈ ফুৰ ফুৰকৈ উৰে। বুজিছ মা, তাৰ চকু দুটা ঠিক তোৰ আঙুঠিৰ বাখৰ, আৰু গোটেই গাতে বকা বকা সোণৰ ৰূপৰ আখৰ। পঞ্চম শ্ৰেণীৰ এটি কবিতা আগতে নিজে নিকা হ। কবি অম্বিকাগিৰি ৰায়চৌধুৰী। আনক ধোৱাৰ আগতে ভাই নিজে নিকা হ। নিজৰ হিয়া মনৰ মলি ধুই পখালি ল। আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক। নিজ সত্যত নিজৰ ৰূপত দৃঢ়তাৰে ৰ। তেহে হ'ব হোৱা লোৱা কোৱা ৰোৱা ঠিক। জীৱন ভৰাই জমা হ'ব ধন সোণ আত্মিক। পঞ্চম শ্ৰেণীৰ এটি কবিতা ফুল কোঁৱৰৰ গীত। কাঠৰ পখীঘোৰা জেউতি চৰিলে উৰি যাওঁ কৰিল। ছমাহৰ বাটকে যাই একেদিনে মালিনীৰ বাৰীতে পৰিল। কাঠৰ পখীঘোৰা এৰি ফুল কোঁৱৰে ভৰিৰে মাৰিলে টিপা। সেউতী মালতী তগৰ গুটি মালি সবেও ধৰিলে শিপা। কাঠৰ পখীঘোৰা এৰি ফুল কোঁৱৰে মুখেৰে বজালে সখা। সেউতী মালতী তগৰ গুটি মালি সবেও ধৰিলে পোখা। কাঠৰ পখীঘোৰা এৰি ফুল কোঁৱৰে সবালৈ মাৰিলে হাল। সেউতী মালতী তগৰ গুটি মালি সবেও মেলিলে ডাল। কাঠৰ পখীঘোৰা এৰি ফুল কোঁৱৰে সবালৈ মাৰিলে চলি। সেউতী মালতী তগৰ গুটি মালি সবেও পেলালে কলি। কাঠৰ পখীঘোৰা এৰি ফুল কোঁৱৰে সবালৈ মাৰিলে হুল। সেউতী মালতী তগৰ গুটি মালি সবেও মেলিলে ফুল। ফুলনি বাৰীতে থাকোঁতে কোঁৱৰে ইপাহি সিপাহি লেখি। বাটৰ বাটৰুৱাই কৰে হৰি হৰি ফুলৰে তিৰবিৰ দেখি। ই বোলে মালিনী সি বোলে মালিনী তোৰ দশা ভাল হ'ল। বাৰে বছৰীয়া শুকান ফুলৰ বাৰী ফুলি তমস্কাৰ হ'ল।